দেওবাৰে আবকাৰী বিভাগৰ অভিযানত পোহৰলৈ আহিছে এটা ভয়ংকৰ তথ্য। ভূটানৰ খুৰাৰে চলে বিটিআৰ। তামুলপুৰৰ পংকজ কলিতাৰ বাসগৃহত আবকাৰী বিভাগে চলোৱা অভিযানৰ পাছত এই তথ্য পোহৰলৈ আহিছে। আবকাৰী বিভাগে চোৰাং বেপাৰী পংকজৰ বাসগৃহত অভিযান চলোৱাৰ পাছতে উদ্ধাৰ হয় ভূটানৰ 25 লাখ টকাৰ মূল্যৰ খুৰা। দীৰ্ঘদিন ধৰি ভূটানৰ খুৰা অসমলৈ আনি অসমৰ খুৰাৰ ব্ৰেণ্ডৰ লেবেল লগাই বজাৰত বিক্ৰী কৰে পংকজে। আৰু তাৎপৰ্যপূৰ্ণ কথাটো হৈছে সীমান্তত কটকটীয়া নিৰাপত্তা থকাৰ মাজতো পংকজে কাক কেনেদৰে মেনেজ কৰি খুৰা অসমলৈ আনিছিল সেয়া এতিয়া ডাঙৰ এটা প্ৰশ্ন, এটা বিষয় হৈ পৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, ভয়ংকৰ বহুখিনি তথ্য পোহৰলৈ আহিছে। ভূটানৰ খুৰা আনি পংকজে নিজৰ বাসগৃহত পেকেজিং কৰি পুনৰ বজাৰত বিক্ৰী কৰে। ভূটানৰ খুৰাৰে বিটিআৰ চলে তেনে অভিযোগ উত্থাপন হৈছে। তামোলপুৰত তুলসীবাৰীত আবকাৰী বিভাগৰ এক অভিযান, যি অভিযানত প্ৰায় 25 লাখ টকা খুৰা জব্দ কৰা হৈছে পংকজ নামৰ এই ব্যক্তিগৰাকীৰ বাসগৃহত। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।